মুছলমানে কিয় গৰু খায়? কোৰাণৰ ক'ত লিখা আছে যে মুছলমানে গৰু খাব পাৰে? ভাৰতৰ উচ্চতম ন্যায়ালয়ে এই বিষয়ে কি কয়? কোনজন মুছলমান শাসকে গৰুবধত নিষেধাজ্ঞা আৰোপ কৰিছিল? হিন্দু ধৰ্মত গৰুক মাতৃ আৰু দেৱীৰ মৰ্যাদা দিয়া হৈছে। আপোনালোকে সকলোৱে জানে গৰু পূজা কেৱল ধৰ্মীয় বিশ্বাসৰ লগত জড়িত নহয়। দৈনিক গৰুক ৰুটি বা খাদ্য খুৱাই দিয়াৰ লগত আৱেগিক মোহো আছে। অৱশ্যে এই গৰুটো কেতিয়াবা হিন্দু মুছলমান বিবাদৰ কাৰণো হৈ পৰে। এই উৰা বাতৰি প্ৰায়ে বিয়পি পৰে যে ইছলামত গো মাংস খোৱাৰ অনুমতি আছে। কিন্তু এই বিষয়ে সত্য জানিবলৈ আপুনি এই ভিডিঅ'টো শেষলৈকে চাওক। আমোদজনক কথাটো হ'ল ভাৰতত মুছলমান শাসনৰ সময়ত হিন্দু আৰু মুছলমানৰ মাজত গৰু বধক লৈ কোনো ধৰণৰ সংঘাত বা কাজিয়াৰ কথা কোৱা হোৱা নাই। শুনিবলৈ আচৰিত হ'ব পাৰে, কিন্তু সম্পূৰ্ণ সঁচা। বাবৰৰ শাসনকালত বাহাদুৰ শ্বাহ জাফৰলৈকে গৰু বধত নিষেধাজ্ঞা আৰোপ কৰা হৈছিল। বাহাদুৰ শ্বাহ জাফৰৰ দিনত তেওঁ নিজেই ঘোষণা কৰিছিল যে যদি বকৰীদত গৰু বলি দিয়া হয় তেন্তে তেনে কৰা ব্যক্তিজনক কামানেৰে উৰুৱাই নিব। ইতিহাসত এই বিষয়টো কেতিয়াও বিতৰ্ক হোৱা নাছিল যদিও আজি ই হিন্দু মুছলমানৰ মাজত হিংসাৰ এক প্ৰধান কাৰণ হৈ পৰিছে। এফালে কিছুমানে মুছলমানক গাহৰি বুলি জোকাইছে, আনফালে কিছুমান মুছলমানে হিন্দুক ক্ষুব্ধ কৰিবলৈ গৰু সম্পৰ্কে মন্তব্য কৰে। তেওঁলোকে কয় যে গৰু তেওঁলোকৰ বাবে খাদ্য, আনহাতে হিন্দুসকলৰ বাবে গৰু মাতৃৰ দৰে। আজি এই ভিডিঅ'টোত আমি আলোচনা কৰিম যে মুছলমানে কিয় গৰুৰ মাংস খায়। আপুনি জানি আচৰিত হ'ব যে ভাৰতৰ ৮০% অধিক জনসংখ্যা হিন্দু। ইয়াৰে অধিকাংশই গৰু পূজা কৰে। কিন্তু এইটো সত্য যে বিশ্বৰ ভিতৰতে গো মাংসৰ সৰ্বাধিক ৰপ্তানিকাৰক ভাৰত। ইছলামত মাংস খোৱাটো অনুমোদিত বুলি গণ্য কৰা হয় যদিও কি খাব পাৰি আৰু কি খাব নোৱাৰি তাৰ কিছুমান চৰ্ত আছে। মুছলমানৰ জীৱনশৈলী, খাদ্যাভ্যাস সকলো দিন ইছলামৰ মতে আৰু বেছিভাগ মুছলমানে ইয়াক নিজৰ জীৱনৰ মূল ভিত্তি বুলি গণ্য কৰে। মুছলমানৰ পবিত্ৰ গ্ৰন্থ কোৰাণত এই বিষয়ে স্পষ্ট নিৰ্দেশনা দিয়া হৈছে। কোৰাণৰ সূৰা ২ আয়াত ১৭৩, সূৰা ৫ আয়াত ১৪৫ আৰু সূৰা ১৬ আয়াতত স্পষ্টকৈ উল্লেখ আছে যে মৃতদেহ, তেজ, গাহৰিৰ মাংস আৰু সেই মাংস যিবোৰ আল্লাহৰ নামত হালাল কৰা নহয় সেইবোৰ মুছলমানসকলৰ বাবে নিষিদ্ধ কৰা হৈছে। ই হাৰাম। কোৰাণত সূৰা আল বাকাৰৰ কথা উল্লেখ আছে, য'ত বাকাৰৰ অৰ্থ গৰু। আৰবী ভাষাত বকাৰ মানে গৰু, কিন্তু ভাৰতত এই বিষয়ে সজাগতাৰ অভাৱ। কোৰাণৰ ৬৬ৰ পৰা ৭১ নং আয়াতত আল্লাহে আদেশ দিছে যে মুছলমানসকলে এনে গৰুক বলি দিব লাগে যিটো গৰু বয়সীয়াল নহয় আৰু অতি সৰুও নহয়। এই ফটোৱা ছৌদি আৰবৰ পৰা আহিছে যে যিটো মাংস মৰা নাই সেইটো মুছলমানৰ বাবে হালাল। অৱশ্যে হিন্দু ধৰ্মত মাংস খোৱাটো নিষিদ্ধ বুলি গণ্য কৰা হয়। এইকাৰণে মক্কা আৰু মদিনাত গৰুৰ মাংস ব্যৱহাৰ কৰা হয় আৰু হিন্দুসকলক তালৈ যোৱাত নিষেধাজ্ঞা আৰোপ কৰা হয়। ভাৰতৰ উচ্চতম ন্যায়ালয়েও এই বিষয়টো বিবেচনা কৰে। ১৯৯৮ চনত উচ্চতম ন্যায়ালয়ে মহম্মদ ধনী কুৰেশ্বি বনাম বিহাৰ ৰাজ্য গোচৰত কৈছিল যে অসাৰ গৰুহে বধ কৰিব পাৰি। ২০০৫ চনত আদালতে এই কথাও উল্লেখ কৰিছিল যে জীয়া গৰুৰ প্ৰস্ৰাৱ আৰু গোবৰেৰে পথাৰত উৰ্বৰতা বৃদ্ধি কৰিব পৰা যাব। লক্ষদ্বীপৰ দৰে ভাৰতৰ 10খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলত গৰু হত্যাৰ ওপৰত কোনো নিষেধাজ্ঞা নাই। এই ৰাজ্যসমূহত গৰু পোৱালি, মহ আৰু মহৰ মাংস মুকলিকৈ বিক্ৰী আৰু সেৱন কৰা হয়। জীৱ-জন্তু হত্যা বন্ধ কৰাৰ লগতে সংখ্যালঘুৰ ধৰ্মীয় অধিকাৰ সুৰক্ষিত কৰাৰ বাবে সংবিধানৰ বিধানৰ মাজত এই বিষয়টো জটিল হৈ পৰিছে। এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে যিকোনো ধৰ্মীয় গ্ৰন্থত লিখা সকলো কথা প্ৰশ্ন নকৰাকৈ বিশ্বাস কৰাটো উপযুক্ত নেকি? এই বিষয়ত আপোনাৰ মতামত কি? কমেণ্ট ছেকশ্যনত জনাব। যদি আপুনি এই তথ্য উপযোগী বুলি ভাবে তেন্তে এই ভিডিঅ'টো আনৰ লগত শ্বেয়াৰ কৰক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।